কংগ্রেসৰ যোৰহাটত একেবাৰে নাইকিয়া হৈ গ'ল। যিখিনি অবশিষ্ট আছিল ৰাণা গোস্বামী ডাঙৰীয়া নেতৃত্বত প্ৰায় 4,000-5,000 কৰ্মী আহি আজি সমৰ্থকে আহি বিজেপি দলত যোগদান কৰিলে। কংগ্ৰেছ আজি একেবাৰে নিখকটীয়া হ'ল, কংগ্ৰেছৰ অৱস্থা প্ৰায় শূন্য। যোৰহাট সমষ্টিত আমি বহু ভোটত জিকিম, আৰু লগতে যোৰহাট সংসদীয় সমষ্টিতো আমি 2 লাখৰ পৰা 2.5 লাখ ভোটত এই নিৰ্বাচনত জিকিম, আৰু তপন গগৈ ডাঙৰীয়া দ্বিতীয়বাৰৰ কাৰণে সাংসদ হ'ব। ডেফিনেটলি হ'ব। চাওক, আমি আজি আপোনালোকে দেখিছে, আপোনালোকে এই মানুহখিনি চব চিনিয়ে পায়, এই মানুহখিনিয়ে কালিলৈকে কষ্টৰে কংগ্ৰেছ কৰি আছিলে, আজি কিয় আহিছে? ৰাণা গোস্বামী কিয় আহিলে? ৰাণা গোস্বামীটো মই আহিছোঁ 9 বছৰ আগতে, মই যেনিবা 9 বছৰ আগতে আহি বিধায়ক হ'লোঁ, মন্ত্ৰী হ'লোঁ। ৰাণা গোস্বামী ডাঙৰীয়াইতো এইখিনি সময়ত আহিব পাৰিলে হয়, কিন্তু পাৰ্টিটো ভাল পোৱাৰ কাৰণে নাহিলে। আমাক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কংগ্ৰেছে কৰা অপমানৰ কাৰণে আমি কংগ্ৰেছ ত্যাগ কৰিলোঁ। ৰাণা গোস্বামীয়ে তেতিয়াওতো কংগ্ৰেছ দলটোৱে সাৱতি ধৰি আছিল। ৰাণা গোস্বামীয়ে যদি অকল ক্ষমতাৰ কাৰণে আহিলে হয় তেতিয়া আহিব পাৰিলে হয়, এই মানুহখিনিয়ে ক্ষমতাৰ কাৰণে আহিলে হয় তেতিয়াই কংগ্ৰেছ আহিব পাৰিলে হয়। আজি কিয় কংগ্ৰেছ এৰিছে যে কংগ্ৰেছত এতিয়া আৰু আদৰ্শ নাই, কংগ্ৰেছত কোনো নেতা নাই, কংগ্ৰেছত অকল কাজিয়া, কংগ্ৰেছৰ দল কংগ্ৰেছ দলত ভাল মানুহ এতিয়া থাকিব নোৱাৰে, গতিকে সকলো আহি বিজেপি দলত যোগদান কৰিছে। গতিকে আজিৰ এই শক্তিটোৱে আমাৰ প্ৰমাণ কৰিছে, আৰু 23 তাৰিখে আৰু মানুহে জইন কৰিব, কালিও মাহমৰাত জইন কৰিব, ডিমৌত জইন কৰিব, আজি আবেলি আমাৰ ৰূপজ্যোতি কুৰ্মী সমষ্টি মৰিয়নীত জইন কৰিব, এই তিয়কতো কৰিব। এই যোগদানবিলাকে প্ৰমাণ কৰে যে কংগ্ৰেছ প্ৰায় শূন্য হৈ যাব, আৰু 3 লাখ ভোটৰ ব্যৱধানত আমি যোৰহাট সাংসদীয় গৌৰৱ গগৈ ডাঙৰীয়াই নিজে ইলেকশ্যন খেলিবলৈ নাহে, আৰু আপোনালোকে কৈ দিয়ে 500 মানত 1,000-1,000 মানুহ বুলি। পৰহি দিনাখন গৌৰৱ গগৈ ডাঙৰীয়াই কলিয়াবৰত কৈছে নে নাই যে মই মোৰ পুৰণা লোকসভা সমষ্টি কলিয়াবৰত ইলেকশ্যন খেলিব খোজোঁ? মই মিছা কৈছোঁ নেকি কওক আপোনালোকে? আপোনালোকে শুনিছে নে নাই? নে মইহে শুনিলোঁ? গৌৰৱ গগৈ ডাঙৰীয়াই পৰহি কলিয়াবৰত কৈ আহিছে নে নাই যে মই কলিয়াবৰত পুৰণা কলিয়াবৰত ইলেকশ্যন খেলিব খোজোঁ? মই যোন ভুল কোৱা নাই চাগে, মই টিভিতে দেখিছোঁ, মই ভুল কোৱা নাই চাগে? তাৰমানে তেখেতে ইয়াত খেলিবলৈ আহিবলৈ ভয় কৰে, তাকো পুৰণা কলিয়াবৰতে খেলিব, কাজিৰঙাটো নেখেলে। কিয় পুৰণা কলিয়াবৰত খেলিব খোজে? তাতে কৈ আছে চামগুৰি আছে, তাতে আছে কি ঢিং, তাতে আছে ৰূপহী, তাতে আছে বৰ্তদবা, তেওঁলোক তেওঁৰ আপোন, বাকীবিলাক তেওঁৰ আপোন নহয়, আমাৰ চবৰে আপোন, আমাৰ সকলো আপোন, আমাৰ সকলো আপোন, গতিকে আমি জিকিম। কোনো চক্ৰবেহু টক্ৰবেহুৰ কথা নাই, চক্ৰবেহু বিজেপিৰ নহয়, চক্ৰবেহু ৰাইজৰ, চক্ৰবেহু বিজেপিৰ নহয়, চক্ৰবেহু ৰাইজৰ, ৰাইজৰ চক্ৰবেহু গৌৰৱ গগৈ ডাঙৰীয়া খালি পাৰ হ'ব নোৱাৰে। তেওঁ এটা কথা কৈছে যে 30 বছৰে তেওঁলোকৰ আমাৰ পৰিবাৰে পৰিয়ালবাদৰ কথাটোত মোৰ দুখ লাগে। যোৱা 10 বছৰ তেখেতে দীপ গগৈ ডাঙৰীয়া ঘৰত কেতিয়াবা গৈছে নেকি মোৰ সন্দেহ আছে, মই নাজানো। পৰিবাৰবাদৰ কথা কয় খুৰাকক লেং মাৰি তেওঁ সাংসদ হৈছে, এই খুৰাকৰ 10 বছৰ খবৰ লৈছে নে নাই মোৰ সন্দেহ আছে। এই পৰহিৰ পৰা যে তেখেত যোৰহাটত আছে, দীপ গগৈ ডাঙৰীয়া ঘৰত গৈছে নে নাই মোৰ সন্দেহ আছে, মই নাজানো। আপোনালোক যোৰহাটৰ মানুহ বেছি জানিব, এই 3 দিন দীপ গগৈ ডাঙৰীয়াৰ ঘৰত তেখেত গৈছে নেকি? দীপ গগৈ ডাঙৰীয়াৰ ঘৰত গৌৰৱ গগৈ ডাঙৰীয়া গৈছে নেকি? পৰিয়ালৰ কথা কয় লেং মাৰিলে খুৰাকক, খুৰাকৰ খবৰ নলয় কি পৰিয়ালৰ কথা কয়? তেওঁলোকৰ পৰিয়ালবাদ আছে, আমাৰ আছে দেশক ভাল পোৱাৰ আমাৰ প্ৰতিশ্ৰুতি। তেওঁ কনফিডেন্স কৈ আছে 100% তেওঁ জয়ী হ'ব বুলি কালি মই নিজে। কনফিডেন্স কোনে নকৰিব? যি মানুহে ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেটৰো কনফিডেন্স দেখায়, ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেটো জিকিম বুলি কয়। গৌৰৱ গগৈ ডাঙৰীয়া বেয়া কেণ্ডিডেট বুলি মই নকওঁ, গৌৰৱ গগৈ ডাঙৰীয়া নিজিকে, মই সসন্মানেৰে কৈছোঁ, গৌৰৱ গগৈ ডাঙৰীয়া নিজিকে, কাৰণ নিজে তেখেতে ইয়াত ইলেকশ্যন খেলিবলৈ নিবিচাৰে। তেওঁ জানে যে তেখেতে ইয়াত হাৰিব, তেখেত সেইকাৰণে ইলেকশ্যন খেলিবলৈ কষ্টৰে আহিছে, আৰু কলিয়াবৰত কৈ আহিছে, কলিয়াবৰত কৈ আহিছে যে মই মোৰ পুৰণা কলিয়াবৰত সমষ্টিতহে ইলেকশ্যন খেলিব খোজোঁ। মানে এয়া যোৰহাটবাসীৰ ৰাইজৰ প্ৰতি চৰম অপমান, যোৰহাটবাসীৰ ৰাইজৰ প্ৰতি চৰম অপমান, যোৰহাটৰ ৰাইজে ইয়াৰ প্ৰত্যুত্তৰ দিব।